ৰাতিপুৱা শুই উঠি বিহু খাব যাম বুলি ল'লে কাপোৰ কানি পিন্ধিলোঁ, কাপোৰ কানিকেইটা পিন্ধি মানে ওলালোঁ গা চা ধুই কেনে। তাৰপিছত আহি কেনে ৰাস্তাতে ওলাই আহিলোঁ বিহু খাব যাম বুলি। তাৰপিছত বিহুত গৈ ৰাস্তাত গৈ আছোঁ, মানুহ এটা লগ পালে, বাটতে সুধিলে ভাইটি ক'ত যাওঁ। মই বোলো বিহু খাব যাওঁ। ক'ত বিহু খাব যাওঁ বুলি ক'লে। তাৰপিছত মই কৈছোঁ এই লগৰ এখন কোনটো লগৰ ল'ৰা বুলি। তাৰপিছত পিছত মই কৈছোঁ কেলা মোৰচোন লগৰ ল'ৰাই নাই বিহু খাবৰ কাৰণে। তেতিয়া এনেই লাজ পাই কাৰণে আধা বাটৰ পৰাই গুচি আহিলোঁ, গম পালি।